Ambaniক মঙ্গলবাৰে ৰিলায়েন্স জিঅ' সদৰি কৰিছে কথা মুকেশ আম্বানিয়ে 27 জুনৰ পৰা কাৰ্যকৰী হোৱাকৈ সঞ্চালক হিচাপে পদত্যাগ কৰাৰ পিছতে আকাশ আম্বানিক অধ্যক্ষৰূপে নিযুক্তি দিয়া হয় আকাশে ৰিলায়েন্স গ্ৰুপৰ ডিজিটেল সেৱা আৰু গ্ৰাহক খুচুৰা প্ৰস্তাৱসমূহে নিৰ্ধাৰণ কৰা বিকাশৰ পথৰ সৈতে উত্তৰপ্ৰতভাৱে জড়িত হৈ আছে 50 কোটিতকৈ অধিক গ্ৰাহকৰ বাবে ডিজিটেলভাৱে আৰু উচ্চ সমগ্ৰতামূলকভাৱে সমগ্ৰ ভৌগোলিক পৰিসৰ আৰু আয়ৰ স্তৰত কনভাৰ্জেন্স ডিভিজন সৃষ্টিৰ নেতৃত্ব দিছে আকাশ আম্বানিয়ে ৰিলায়েন্স জিঅ' ইনফোকমকে ধৰি সকলো জিও ডিজিটেল সেৱা ব্ৰেণ্ডৰ মালিকানাধীন ফ্লেগশ্বিপ কোম্পানী জিও প্লেটফৰ্মছ লিমিটেডৰ অধ্যক্ষ হিচাপে থাকিব মুকেশ আম্বানী জিঅ'ৰ 4G প্ৰস্তাৱক কেন্দ্ৰ কৰি ডিজিটেল পৰিৱেশ তন্ত্ৰ সৃষ্টিৰ সৈতে আকাশ উত্তৰপ্ৰতভাৱে জড়িত হৈ আছে 2017 চনত ইণ্ডিয়া স্পেক্স ফোকাছড জিঅ' ফোন আৱিষ্কাৰ কৰা আৰু মুকলি কৰাৰ ক্ষেত্ৰত তেওঁ অভিযন্তাৰ এটি দলৰ সৈতে উত্তৰপ্ৰতভাৱে জড়িত আছিল তেওঁ ব্যক্তিগতভাৱে যোৱা কেইবছৰমানৰ ভিতৰত ডিজিটেল ক্ষেত্ৰত জিঅ'ই কৰা মূল অধিগ্ৰহণৰ নেতৃত্ব দিছিল